এই ভিডিওটির জড়িয়ে মানে এইচএসএলসি বাবে ইংলিশ সাবজেক্টর ভেরি ভেরি ইম্পর্টেন্ট গ্রামার সেকশন আর সেটা হল ইংলিশ এসে রাইটিং এভরি ইয়ারত এইচএসএলসি এক্সামত সিক্স মার্কর এটা এসে রাইটিং দিয়ে সো ইয়ার আগর ভিডিওব মানে ফ্লাড ইন আসাম ফিজিক্যাল এক্সারসাইজর দ্বরে ভেরি ভেরি ইম্পর্টেন্ট কেটামান এছে নোট দিছিল সো তোমালকে যদি ভিডিওব চা নাইলে ডেসক্রিপশন লিঙ্ক দি আছে তাত তৈ পেলায় এসএ নোট করে লবা সেই এসেও তোমালে এক্সামর কারণে ইম্পর্টেন্ট হয় আর এই ভিডিওট মানে টেলিভিশন এজ এ সোর্স অফ নলেজ ফুল এসএ উইথ পয়েন্ট ওয়াইজ ইন ফিফটি নোট লবা আৰু চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'বা এই চেনেলটোত সদায় এইচ এছ এল চি এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট নোটছ দিয়া হয় ছ' ৱাট দিছ ভিডিঅ' টেলেণ্ট তোমালোকে ফাৰ্ষ্টত ইণ্ট্ৰডাকশ্যন দি পেলাই ষ্টাৰ্ট কৰিবা যদি এচ এ ৰাইটিঙত লিখা তাৰপিছত ইন্ট্ৰডাকশ্যন লিখি এই এচ এটোত লিখিবা টেলিভিশ্যন ইজ ওৱান অফ দ্য বেষ্ট মিডিয়া অফ এণ্টাৰটেইনমেণ্ট জন ল'গীিয়াৰ্ড এ স্কটিছ ইঞ্জিনিয়াৰ ইনভেণ্টেড টেলিভিছন হুইচ ইজ অলছো কল্ড বুকটিউব নেক্সট পইণ্ট অৰিগিন অফ টেলিভিছন ইন নাইণ্টিন টুৱেণ্টি ফাইভ টেলিভিছন ৱাজ ফাৰ্ষ্ট ইনভেণ্টেড ইন ইণ্ডিয়া ইট ৱাজ ফাৰ্ষ্ট ইনভেণ্টেড ইন নাইণ্টিন ফিফটি নাইন ইন দেল্লী নেক্সট পইণ্ট ইজ টিভি এজ এ চ'ৰ্চ অফ নলেজ টেলিভিছন ইনহেঞ্চেছ আৱাৰ নলেজ অফ দা আউটচাইড ৱৰ্ল্ড it benefits all young and old alike we should learn a lot from high quality programs of science medicine arts etc through live telecast we can see the wonderful things of the world we know about social political economics and cultural developments of our country and the globe from tv we come to know about the recent development of education, health, agriculture, etc. So, TV is a source of knowledge of all kinds. Next points, its disadvantages. Every rose has its thorns. Many children watch over the TV screen for more than hours. It harms eyesight. ভায়লেঞ্চ অন স্ক্ৰীণ এফেক্ট চিলড্ৰেন টিভিজ এডিকশ্য়ন ইজ লাইক ড্ৰাগ এডিকশ্যন আৰু এছ এ ৰাইটিঙৰ শেষত সদায় লিখিবা কনক্লুজন ইয়াত কনক্লুজন দিয়া আছে টেলিভিশ্যন ইজ ইউজফুল টু আছ হোৱাট ইজ ইম্পৰ্টেণ্ট ইট ইজ ইটছ ইউটিলাইজেশ্যন উই শ্বুড চিলেক্ট দ্য ইম্পৰ্টেণ্ট প্ৰগ্ৰামছ ফৰ আছ চ' ডেট উই কেন একিউৰ নলেজ থ্ৰ' ডিফাৰেণ্ট চেনেলছ ছ' এচেটো তোমালোকে ভালকৈ নিউট কৰি দিবা কিয়নো ইয়াত ছিক্স মাৰ্কৰ বাবে ওৱান ফিফটি ৱাৰ্ডছত এচ এ দি আছে উইথ পইণ্ট ৱাইজ চ' তোমালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিবা আৰু এই ধৰণে ইম্পৰ্টেণ্ট ভিডিঅ'বোৰ পোৱাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিবা ছ' থেংক্স ফৰ ৱাচিং গুড বাই